ডিজিটেল ইন্ডিয়াত বান্ধৱা যুগৰ গাঁও যিখন গাঁৱত দীপচাকি পোহৰত চলে দৈনন্দিন জীৱন স্বাধীনতাৰ অমৃতকালত বঞ্চনাৰ ক্ষোভত দহিছে এখন গাঁৱৰ বাসিন্দা রাজ্যত বিদ্যুতৰ অতিরিক্ত মাচুল বৃদ্ধিক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ মাজতে বিদ্যুৎ সংযোগৰ দাবীত প্ৰতিবাদত নামিবলগীয়া হৈছে গাঁওবাসী স্বাধীনতাৰ 76 বছৰৰ পিছতো বিদ্যুতৰ পোহৰ নপৰিল গহপুৰৰ আলুপাৰা পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱত যাৰ বাবে হাতত দীপচাকি লৈ প্ৰতিবাদ কৰিলে গঞাই শক্তি বিভাগ স্থানীয় জনপ্রতিনিধিক আবেদন নিবেদনের পাছতো বিফল হল গাঁওখনের রায় সঘনে বন্যহস্তির উপদ্রব চলা গাঁওখনের রাইজে অরুণাচলত ধনের বিনিময় করবলগিয়া হয় মোবাইল চার্জ যি রুলিং সরকার চলি আছে যদি পোহর নিদিয়ে আমি এই আগন্তক নির্বাচনত আমি ভোটের পর বর্জিত হবলে বাধ্য হম আর আমি পোহর আমাক লাগিবই কিয় আমি বঞ্চিত হয়ে থাকিম কারণ আজি জনা এই হেৰি যুগত এই আধুনিক যুগত আমাৰ লেখিয়া এখন পাঁচপুৰা গাঁৱে ইমান আন্ধাৰত ভুগি থকা জীয়াটো ভুগি থাকি আমি আজি অসমৰ এজন নাগৰিকত্ব আমাৰ যে কোনো অধিকাৰ নাই আমি নিজকে ধিক্কাৰ দিবলগীয়াত পৰিছোঁ গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডিজিটেল ইণ্ডিয়াত বান্ধৱা যুগৰ গাঁও যিখন গাঁৱত দীপচাকি পোহৰত চলে দৈনন্দিন জীৱন স্বাধীনতাৰ অমৃতকালত বঞ্চনাৰ ক্ষোভত দহিছে এখন গাঁৱৰ বাসিন্দা ৰাজ্যত বিদ্যুতৰ অতিৰিক্ত মাচুল বৃদ্ধিক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ মাজতে বিদ্যুৎ সংযোগৰ দাবীত প্ৰতিবাদত নামিবলগীয়া হৈছে গাঁওবাসী স্বাধীনতাৰ 76 বছৰৰ পিছতো বিদ্যুতৰ পোহৰ নপৰিল গহপুৰৰ আলুপাৰা পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱত যাৰ বাবে হাতত দীপচাকি লৈ প্ৰতিবাদ কৰিলে গঞাই শক্তি বিভাগ স্থানীয় জনপ্ৰতিনিধিক আবেদন নিবেদনৰ পাছতো বিফল হল গাঁওখনৰ ৰাইজ সঘনে বন্যহস্তিৰ উপদ্ৰৱ চলা গাঁওখনৰ ৰাইজে অৰুণাচলত ধনৰ বিনিময় কৰিবলগীয়া হয় মোবাইল চাৰ্জ যি ৰুলিং চৰকাৰ চলি আছে যদি পোহৰ নিদিয়ে আমি এই আগন্তক নিৰ্বাচনত আমি ভোটৰ পৰা বৰ্জিত হ'বলৈ বাধ্য হ'ম আৰু আমি পোহৰ আমাক লাগিবই কিয় আমি বঞ্চিত হৈ থাকিম কাৰণ আজি জনা এই হেৰি যুগত এই আধুনিক যুগত আমাৰ লেখিয়া এখন পাঁচপুৰা গাঁৱে ইমান আন্ধাৰত ভুগি থকা জীয়াটো ভুগি থাকি আমি আজি অসমৰ এজন নাগৰিকত্ব আমাৰ যে কোনো অধিকাৰ নাই আমি নিজকে ধিক্কাৰ দিবলগীয়াত পৰিছোঁ গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ডিজিটেল ইণ্ডিয়াত বান্ধৱা যুগৰ গাঁও যিখন গাঁৱত দীপচাকি পোহৰত চলে দৈনন্দিন জীৱন স্বাধীনতাৰ অমৃতকালত বঞ্চনাৰ ক্ষোভত দহিছে এখন গাঁৱৰ বাসিন্দা রাজ্যত বিদ্যুতৰ অতিৰিক্ত মাচুল বৃদ্ধিক লৈ বিৰূপ প্ৰতিক্ৰিয়াৰ মাজতে বিদ্যুৎ সংযোগৰ দাবীত প্ৰতিবাদত নামিবলগীয়া হৈছে গাঁওবাসী স্বাধীনতাৰ 76 বছৰৰ পিছতো বিদ্যুতৰ পোহৰ নপৰিল গহপুৰৰ আলুপাৰা পঞ্চায়তৰ পূব ৰতনপুৰ গাঁৱত যাৰ বাবে হাতত দীপচাকি লৈ প্ৰতিবাদ কৰিলে গঞাই শক্তি বিভাগ স্থানীয় জনপ্ৰতিনিধিক আবেদন নিবেদনৰ পাছতো বিফল হল গাঁওখনৰ ৰাইজ সঘনে বন্যহস্তিৰ উপদ্ৰৱ চলা গাঁওখনৰ ৰাইজে অৰুণাচলত ধনৰ বিনিময় কৰিবলগীয়া হয় মোবাইল চাৰ্জ যি ৰুলিং চৰকাৰ চলি আছে যদি পোহৰ নিদিয়ে আমি এই আগন্তক নিৰ্বাচনত আমি ভোটৰ পৰা বৰ্জিত হ'বলৈ বাধ্য হ'ম আৰু আমি পোহৰ আমাক লাগিবই কিয় আমি বঞ্চিত হৈ থাকিম কাৰণ আজি জনা এই হেৰি যুগত এই আধুনিক যুগত আমাৰ লেখিয়া এখন পাঁচপুৰা গাঁৱে ইমান আন্ধাৰত ভুগি থকা জীয়াটো ভুগি থাকি আমি আজি অসমৰ এজন নাগৰিকত্ব আমাৰ যে কোনো অধিকাৰ নাই আমি নিজকে ধিক্কাৰ দিবলগীয়াত পৰিছোঁ গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট